মার্গ্রেটাত 12 ফেব্রুয়ারি পৰা আৰম্ভ হ'ব 36তম সিংফো জাতীয় উৎসৱ সপয়ং মানাওপয় বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি আমাৰ এখন বিভিন্ন জাতি জনগোষ্ঠীৰ কলাকৃষ্টিৰে সহকী আমাৰ কৃষ্টি সংস্কৃতি উজনি অসমৰ বিশেষকৈ তিনিচুকীয়া জিলাৰ মার্গ্রেটাত বসবাস কৰা সিংফো জনগোষ্ঠীৰো আছে নিজা কৃষ্টি সংস্কৃতি সিংফো সকলৰ জাতীয় উৎসৱ হ'ল সপয়ং মানাওপয় উৎসৱ জনগোষ্ঠীৰ জাতীয় উৎসৱ সপয়ং মানাওপয়টো আৰম্ভ হৈছিলে প্ৰথম বহুত বছৰ পূৰ্বে সপয়ংৰ পুত্ৰ টিংলিয়ং নামৰ পুতেকজনে দেউতাকৰ স্মৃতি ৰক্ষাৰ্থে আৰু মাথুম মাথা বুলি কয় সৃষ্টিকৰ্তাৰ আশীৰ্বাদ বিচাৰি প্ৰথমবাৰ মানে সপয়ং মানাওপয় উদযাপন কৰিছিল কালক্ৰমত এই বস্তুটো কালসূত্ৰত ভাগৰি আহি ইতিমধ্যে সপয়ং মানাওপয়টোৰ সপয়ংটোৰ নাম হয় পূৰ্বপুৰুষজনৰ সেইজনৰ স্মৃতিৰ ৰক্ষাৰ্থে বৰ্তমান জনাজাত হৈছে ফেব্ৰুৱাৰী মাহৰ 12 তাৰিখৰ পৰা অনুষ্ঠিত হ'বলগীয়া উৎসৱৰ বাবে মার্গ্রেটাৰ অন্তৰ্গত ইনথেম মুগং পথাৰত চলিছে ব্যাপক প্ৰস্তুতি 12 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীলৈ অঞ্চলটোত চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব 36তম সিংফোসকলৰ জাতীয় উৎসৱ সপয়ং মানাওপয়ৰ উৎসৱ এই উপলক্ষে প্ৰায় 20 বিঘা মাটিত চলিছে ৰভা নিৰ্মাণৰ প্ৰস্তুতি সেইদৰে 50 লাখ টকাৰ বাজেটৰে অনুষ্ঠিত কৰিবলগীয়া উৎসৱটিত অসম তথা অৰুণাচল প্ৰদেশৰ লগতে দেশী বিদেশী পৰ্যটকৰ আগমন ঘটিব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে উৎসৱটিত অসম আৰু অৰুণাচল প্ৰদেশৰ কেইবাজনো মন্ত্ৰী বিধায়ক উপস্থিত থকাৰ কথা উৎসৱৰ দিনকেইটাত সিংফো জনগোষ্ঠীৰ বাৰে ৰহণীয়া সংস্কৃতিৰে মুখৰিত হ'ব মার্গ্রেটাৰ আকাশ পতা এই উৎসৱ এবাৰ 36তম বৰ্ষত উপনীত হয় তিনিচুকীয়া জিলাৰ মার্গ্রেটা মহকুমাৰ এক ভিতৰ অঞ্চল ইনথেম মুগং গাঁৱত এইবাৰ অনুষ্ঠিত কৰাৰ পূৰ্ণগতিত আমাৰ প্ৰস্তুতি চলি আছে ইতিমধ্যে আপোনালোকে দেখিছে যে চাৰিওদিশে আমাৰ সিংফো জনগোষ্ঠীৰ আৰ্হিৰ ঘৰ আমাৰ সিংফো জনগোষ্ঠীৰ জাতিৰ প্ৰতীক চাদুং আৰু ইতিমধ্যে বিপণীত প্ৰায় 300তকৈ অধিক বিপণী ইতিমধ্যে ইয়াত আহি বিপণীসকলে আমাৰ লগত যোগাযোগ কৰিছে ইতিমধ্যে বিপণী প্ৰস্তুত হৈ উঠিছে ইতিমধ্যে তিনিচুকীয়া জিলা প্ৰশাসনে আমাক যথেষ্ট সহায় কৰিছে মার্গ্রেটা মহকুমা প্ৰশাসনে আমাক যথেষ্ট সহায় কৰিছে আমি এই স্পাঙ্গ মনৰ প্ৰয়োজনীয়তা ইয়াতাই আমি অসমবাসীক কিংবা অৰুণাচলবাসী আৰু বিশ্ববাসী আমি আহ্বান জনাব বিচাৰিছোঁ যে ক্ষুদ্ৰতম সিংফো জনগোষ্ঠীৰ জাতীয় কলাকৃষ্টিৰ চহকী সিংফো জনগোষ্ঠীৰ এই উৎসৱৰ যোগেদি আমি এটা আহ্বান কৰিব বিচাৰিছোঁ যে আমাৰ স্পঙ্গপয়ৰ সিংফো জনগোষ্ঠীৰ এক উৎসৱ নহয় হোৱাৰ উপৰিও যে ভাতৃত্ববোধৰ এক চানিকি দাঙি ধৰিছোঁ আমি যে বিশ্বৰ বিভিন্ন প্ৰান্তৰ আমাৰ ইয়াত আমাৰ সিংফমূলৰ আমাৰ প্ৰতিনিধিবৰ্গ আহিব বা ম্যানমাৰ থাইলেণ্ড আৰু চীনৰ প্ৰতিনিধিবৰ্গ আহি উপস্থিত হ'ব 12 তাৰিখে তেওঁলোকে বিভিন্ন প্ৰক্ৰিয়া তেওঁলোকৰ চৰকাৰী যোগাযোগ মাধ্যমেৰে তেওঁলোকে আহি ইয়াত উপস্থিত হ'ব কিন্তু তেওঁলোকক আমি আদৰণি জনাবলৈ আমি পূৰ্ণাংগভাৱে প্ৰস্তুত হৈছোঁ আৰু ইয়াত প্ৰায় আমি 4.5 প্ৰায় 1,00,000 মানুহৰ সমাগম বুলি 1,00,000 মানুহৰ সমাগম বুলি আমি আশা ৰাখিছোঁ আৰু অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীৰ দল সংগঠন বুদ্ধিজীৱী সাংবাদিক অৰুণাচলৰ বিভিন্ন জাতীয় জনগোষ্ঠীৰ দল সংগঠন আৰু মন্ত্ৰীবিধক আমি আমন্ত্ৰণ জনাইছোঁ তেওঁলোকে আহি নিৰ্দিষ্ট সময়ত সমবেত বুলি আশা ৰাখিছোঁ আৰু এই উৎসৱৰ যোগে এই আমাৰ আপোনালোকৰ যোগেদি আমি এই উৎসৱখন সাফল্যমণ্ডিত হ'ব বুলি আমি সকলো প্ৰকাৰ আমি সকলো ৰাজ্যৰ পৰা আমি সহায় সহযোগিতা কামনা কৰিছোঁ পেঙেৰিপৰা অৰুণ ভূঞাৰ ৰিপৰ্ট The Tinsukia Times.